হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছো কঁঠালৰ চব্জি এয়া মই লৈছো কঁঠাল দুটা এয়া কঁঠালখিনি বাকলি গুচাই হৈ গ'ল ইমানটো সাইজত কাটিছো মই আপোনালোকে এটা ডাঙৰ কৰিব পাৰে মই ইমানটো সাইজত কৰিছো আৰু এইখিনি ধুই লওঁগে গৈ এতিয়া মই সসপেনটাতে পানী লৈছো তাৰ পাছত নিমখ অকমান আৰু হালধি অকমান দি লৈছো ধুই লৈ কঁঠাল কি পিছি ইয়াতে দি লৈছো এতিয়া মই এখিনি বইল কৰি আনোগৈ আৰু এয়া বইল কৰি মেলি হৈ গ'ল কঁঠালখিনি আৰু তেল ঢালি ললো এফালে তেল গৰম হৈ গৈছে এতিয়া কঁঠালখিনি ফ্ৰাই কৰি লওঁ অকমান দেৰি এনেদৰে কেতিয়াবা আপোনালোকে বনাই পিনি খাই চাবচোন মাংসতকৈ বেছি সোৱাদহে লাগে এইখিনি খাবলৈ এতিয়া অকমান ফ্ৰাই কৰি লম মই গেছটো মিডিয়াম কৰি ফ্ৰাই কৰিছো এইখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এতিয়া মই কাঢ়ি লৈছো তেল আৰু অকমান দি পিনি মই নহৰুকে পিঠা বনাই এনেদৰে দি লৈছো গোটা গোটাকে কাটি লোৱা পিঁয়াজ কাটি লোৱা বিলাহীখিনি দি লওঁ বিলাহীখিনি অকণমানতে ভজাৰ পাছতে মই দি লৈছোঁ হালধি অকণমান তাৰ পাছত দি লৈছোঁ মই নিমখ অকণমান আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ অকণমানো দি লৈছোঁ বিলাহীখিনি অকণমানতে গলাৰ পাছতে মই এতিয়া দি লৈছোঁ মিট মছলা অকণমান এইখিনি অকণমানতে ভজাৰ পাছতে মই ফ্ৰাই কৰি লোৱা কঁঠালখিনিও দি লৈছোঁ এই গোটেইখিনি অকণমানতে ভজাৰ পাছতে মই দি লৈছোঁ পানী অকণমান পানীখিনি দিয়াৰ পাছত এইখিনি আৰু অলপ দেৰি সিজিবলৈ মই থৈ দিম এইখিনি অলপ অলপ সিজাৰ পাছতে মই এয়া গৰম মছলা অকণমান দি লওঁ আপোনালোকে ইয়াত আলুও দিব পাৰে মই আলু নাই দিয়া গৰম মছলাখিনি দিয়াৰ পাছত গেছটো মিডিয়াম কৰি আকৌ আৰু অলপ দেৰিখিনি উতলিবলৈ দিম এইখিনি অকণমানতে উতলাৰ পাছতে মই কাটি লওঁ ধনিয়া অকণমান দি লৈছোঁ ধনিয়াখিনি দিয়াৰ পাছত আৰু অলপ দেৰি এইখিনি মই সিজিবলৈ থৈ দিম
ইমানখিনি হৈ গ'ল। যদি ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।